কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পানী কমিছে, কিন্তু এতিয়াও হ্ৰাস হোৱা নাই বানৰ বাবে বন্যপ্ৰাণীৰ মাজত সৃষ্টি হোৱা বিভীষিকা। অৱশ্যে কাজিৰঙাৰ বান পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ অহা নাই। এতিয়াও জলমগ্ন বহুকেইটা বন শিবিৰ এলেকা। কাজিৰঙাৰ বান আহিলেও পিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই প্ৰকাশ কৰা মতে ইয়াতকৈও কাজিৰঙাত অধিক বানৰ প্ৰয়োজন আছিল। ৰাষ্ট্ৰীয় উদ্যানখনৰ জলাশয়সমূহৰ মেটেকা বা আন আৱৰ্জনা নিষ্কাশনৰ বাবেই প্ৰয়োজন আছিল অধিক বানৰ। বিগত বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ প্ৰভাৱ বেছিকৈ পৰা নাছিল, যাৰ বাবে বিল জলাশয়সমূহত মেটেকাই আৱৰণৰ সৃষ্টি কৰিছে, যিবোৰে জলজ প্ৰাণীবোৰৰ বাবে সৃষ্টি কৰিব পাৰে ভাবুকি। পানী অলপমান বেছি ভাল হ'লে আমাৰ কাৰণে সুবিধা হয়, কাৰণ যিখিনি মেটেকা আছে মেটেকাখিনি যদি উলিয়াই দিব পৰা যায়, কাৰণ যোৱা বছৰ বেছি পানী হোৱা নাছিল, মেটেকাখিনি ওলাই যাব পাৰিলে যথেষ্ট সুবিধা হয় আমাৰ ব্ৰিডিঙৰ কাৰণে। বিশেষকৈ মাছবিলাক যে আছে ফিছিং গ্ৰাউণ্ডৰ সেইটো ব্ৰিডিং সেইটো ভাল হয়। মেটেকাটো যদি থাকি যায় চৌক হৈ যাব, তাৰমানে বিলবিলাকৰ আকৌ তাত জমা হৈ থাকি এইটো মানে ইয়াৰ ইম্পেক্টটো বহুত বেছি। পিছত যিবিলাক মেটেকাবিলাক পচি যাব তাত বেক্টেৰিয়েল গ্ৰ'থটো খুব বেছি হয়, পানীবিলাক নষ্ট হৈ যায়, গতিকে সেইটো ওলাই যোৱাটো খুবই দৰকাৰ। বানৰ সময়ত কাজিৰঙাৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত যান বাহনৰ খুন্দা আৰু পানীত বুৰি চাৰিটা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বাদে বন্যপ্ৰাণীসমূহ সুৰক্ষিত অৱস্থাতে আছে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি একাংশ বন্য জন্তুৱে এতিয়াও ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা অহা যোৱা কৰি আছে। কিছু সংখ্যক বন্য জন্তুৱে কাষৰীয়া চাহ বাগিচাটো আশ্ৰয় লৈ আছে। কহৰা বনাঞ্চলৰ সমীপৰ হাতীকুলি চাহ বাগিচাত আশ্ৰয় লৈ আছে চাৰিটাকৈ গঁড় আৰু বহু বন্যপ্ৰাণীয়ে। এইবোৰৰ ওপৰত সতৰ্ক দৃষ্টি ৰাখিছে বনকৰ্মীয়ে। আপোনাৰ চেন্সৰ কেমেৰাও কিছু পৰিমাণে কাম কৰি আছে, তেওঁলোকে সেইটো সংকেত মানি চলাটো খুব প্ৰয়োজন। আৰু ট্ৰাক চালক বা যিকোনো আমাৰ গাড়ী যোনে ড্ৰাইভাৰেই হওক বা গৰাকীয়েই হওক, যোনে গাড়ী চলাই ভালকৈ নিয়মখিনি যাতে মানি চলে। একে সময়তে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে কাজিৰঙাৰ মাজেৰে চলাচল কৰা যান বাহন চালকসকলক নিয়ম অনুসৰি যান বাহন চলাবলৈ আহ্বান জনালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।